Hello, moramar bando bandabi hokol. Aji tumalokor babe class 10 or 7 number pathor Bharatiya Hongkristir hokolu prashno uttor khini loi aisu aru video to sampurna saba tetia buji baba aru buji pua logote eta like koriba karon moi utkha pao aru notun notun video anibo paru aru subscribe to kori thoba jetia mon notun notun video diu tetia tumaloke pon prothome goi pua etia tumaloke mon dia Bharatiya Hongkristi hemborua lekhok bhag bikhoy এক নম্বৰতে আছে কি ভাৰতীয় সংস্কৃতিৰ প্ৰাণ কি উত্তৰ ভাৰতীয় সংস্কৃতিৰ প্ৰাণ হল কৰ্মবন্ধমান শক্তি বা জীৱজন্তুৰ শক্তি দুই নম্বৰতে আছে কি হম ভলগা টু গংগা কাৰ ৰচনা উত্তৰ হম ভলগা টু গংগা পণ্ডিত ৰাহুল সংস্কৃতিয়নৰ ৰচনা তিনি নম্বৰ সৰ্বপল্লী ৰাধাকৃষ্ণৰ কালিদমনৰ কি আখ্যা দিছে উত্তৰ সৰ্বপল্লী ৰাধাকৃষ্ণে কৃষ্ণে কালিদমনৰ অশ্বয় অনাজ্যক কৃষ্টি কৰাৰ প্ৰতি ধৰ্মী নৃত্য বুলি আখ্যা দিছে চাৰি নম্বৰ প্ৰশ্ন কোনটো যুগত ভাৰতীয় সংস্কৃতিৰ বিস্তাৰ যুগ বুলিব পাৰি উত্তৰ প্ৰকৃতপক্ষিক বৌদ্ধ ধৰ্ম প্ৰচাৰ যুগ ভাৰতীয় সংস্কৃতিৰ বিস্তাৰ যুগ বুলিব পাৰি পাঁচ নম্বৰ শিৱ আৰু শক্তিৰ পূজাৰ মূল কত আৱিষ্কাৰ হৈছিল উত্তৰ প্ৰতিত্বান্দিক পণ্ডিতসকল শিৱ আৰু শক্তিৰ পূজা মূল মহেগ্ৰোডাৰৰ সংস্কৃতিৰ পৰা আৱিষ্কাৰ হৈছিল দুই নং ধান্যস্থ শিৱৰ কল্পনা মহেগ্ৰোডাৰৰ সৃষ্টি সম্পদ ছয় নম্বৰ ইছলাম ভাস্কৰ্যৰ মূল সম্পদ হল উত্তৰ ইছলাম ভাস্কৰ্যৰ মূল সম্পদ হল গঠনৰ সৰলতা আৰু সূক্ষ্মতা সাত নম্বৰ অজন্তাৰ ছবিবোৰত প্ৰকাশ পোৱা ভাৱবস্তু দুটা কি কি উত্তৰ অজন্তাৰ ছবিবোৰত প্ৰকাশ পোৱা ভাৱবস্তু দুটা হৈছে অনন্য জীৱন আৰু আনটো সমূহীয়া জীৱন আঠ নম্বৰ প্ৰশ্ন গান্ধীজীয়ে নতুন যুগৰ ভাৰতীয় সংস্কৃতি কেনেকুৱা হ'ব লাগে বুলি মত প্ৰকাশ কৰিছে উত্তৰ ভাৰতীয় জীয়েই নতুন যুগৰ ভাৰতীয় সংস্কৃতি সমন্বয় বস্তু হ'ব লাগে বুলি মত প্ৰকাশ কৰিছে ন নম্বৰ সুকুমাৰ কলাৰ ভিতৰত কোনটো শিল্পক বেছি স্থায়ী বোলা হৈছে উত্তৰ হুকুমাৰ কলাৰ ভিতৰত চিছ শিল্পক বেছিকৈ স্থায়ী বোলা হৈছে দহ নম্বৰ হেম বৰুৱা সাহিত্যিক চৰ্চা সম্পৰ্কে পঁচিশটামান শব্দৰ ভিতৰত এটি পৰিচয় দিয়া উত্তৰ অসমৰ ভ্ৰমণ কাহিনীৰ লেখক আছিল হেমচন্দ্ৰ হেম বৰুৱা তেওঁ মুঠ পঁয়ত্ৰিশখন গ্ৰন্থ ৰচনা কৰিছিল মমতাৰ চিঠি আইতা জ্বৰৰ দিনৰ সপোন আদি তেখেতৰ বিখ্যাত কাব্য কালীচন্দ ঊনৈশ ঊনষাঠি আৰু মনময়ূৰী ঊনৈশ পঁয়ষষ্ঠি চনত তেওঁৰ কবিতা সংকলন ইয়াৰ বাহিৰেও তেখেতে আধুনিক সাহিত্য সাগৰৰ দেখিছা মানমিহিল ৰঙা কৰিবি ফুল কিউপিট আৰু চাইকি বালচন্দা এই গাঁও এই গীত মেকু নৈ দেখিলো ইজৰাই মিচিতৰ পাপৰি ইত্যাদি উল্লেখযোগ্য পুথি বৰুৱা দেৱে দা ৰেট ৰিভেৰ এণ্ড দা বিলুইন হেল্ড নামৰ ইংৰাজী গ্ৰন্থখনো ৰচনা কৰিছিল পচুৱা নামৰ মাহেকীয়া আলোচনীখনৰ তেখেতে সম্পাদনা কৰিছিল
11 নম্বৰ প্ৰশ্ন ভাৰতীয় সংস্কৃতি পাঠৰ হৰাংশ লিখা উত্তৰ ভাৰতীয় সংস্কৃতি এক বিৰাট সমন্বয়ৰ সংস্কৃতি যুগ যুগ ধৰি আচাৰ্য অনাচাৰ্য মংগোলীয় দ্ৰবিড়ী আদি বিভিন্ন গোষ্ঠীৰ সংস্কৃতি লগ হৈ ভাৰতীয় সংস্কৃতিৰ সাগৰ ৰচিত হৈছে অতীজতে গ্ৰীচ হুক হুন আদি নানা জনগোষ্ঠীৰ মানুহে ভাৰতলৈ আহি বসবাস কৰিছিল ভাষ্যন সাহিত্যয় আৰু সংস্কৃতিৰ বিভিন্ন বিশেষকৈ কল্পনা কৰা দক্ষণ ভাস্কৰ্য ৰাজনৈতিক আদৰ্শ চিত্ৰকলা আদি বিভিন্ন দেশত যুগ যুগ ধৰি হোৱা আদান প্ৰদান বিনিময় আদিৰ মাজেৰে পৰিৱৰ্তিত ভাৰতবৰ্ষৰ সংস্কৃতিৰ স্বৰূপে আত্মপ্ৰকাশ কৰিছে ক্ৰমান্বয়মান শক্তিয়েই হৈছে ভাৰতীয় সংস্কৃতিৰ জীৱন্ত শক্তি বুলি কোৱা হৈছে সভ্য সমাজ অবিহনে সৃষ্টিমূলক যি কোনো কাম হাত লোৱাটো ব্যক্তিৰ সাপেক্ষে সম্প্ৰৱপন নহয় ভাৰতীয় সংস্কৃতিৰ মৰ্মস্থলীক সুসংগতিত আৰু শক্তিশালী হোৱাৰ বাবে বাহিৰৰ পৰা সকলোৱে প্ৰভাৱৰ পৰা হাত সাৰি ভাৰতীয় সংস্কৃতিয়ে নিজৰ গতিৰে প্ৰভাৱিত হৈ যাবলৈ সক্ষম হৈছিল ভাষা সাহিত্যিক সুকুমাৰ কলা দৰ্শন ইত্যাদি ক্ষেত্ৰত প্ৰকাশ হোৱা প্ৰতিভাই হৈছে জাতি বিশেষৰ সংস্কৃতিৰ মাপকাঠি আচাৰ্য আৰু অনাচাৰ্য সংস্কৃতিৰ সমন্বয় ভাৰতীয় ধৰ্ম ইতিহাসত সমন্বয়ৰ বাৰ্তা বহন কৰিছিল শিৱ আৰু শক্তিৰ পূজাৰ সৈতে জড়িত বিভিন্ন কাহিনীৰ এই বিষয়ে অনুমান কৰা সহায় আগবঢ়াইছে ভাৰতীয় আদিবাসীসকলৰ আভিযান্ত্ৰিক আচাৰ্য সমাজৰ হাতত পৰাজিত হৈছিল যদিও সংস্কৃতিৰ ক্ষেত্ৰত আচাৰ্যসকল অনাথত্য সংস্কৃত হস্তিত সমল গ্ৰহণ কৰি চকী সংস্কৃতি পৰিবোধন কৰিছিল প্ৰকৃতপক্ষে বৌদ্ধ ধৰ্মৰ প্ৰচাৰ যুগত সেই ভাৰতীয় সংস্কৃতি বিস্তাৰ যুগ বুলি কোৱা হৈছিল চুফীবাদ আৰু উপনিষদ দৰ্শনৰ মাজত এক অভূতপূৰ্ব সাদৃশ্য দেখিবলৈ পোৱা গৈছিল ইয়াৰ পৰা আমি সুকুমাৰ কলা শিল্পী সাহিত্যিক ভাস্কৰ্য আদি সকলো ভাৰতীয় জীৱনৰ প্ৰাণ স্বৰূপ সমন্বয়ৰ ইংগিত পাই আহিছিলো আনহাতে হিন্দু ভাস্কৰ্য কলাৰ কেতবোৰ নিদেশন ইছলাম অনুষ্ঠান ব্যৱহাৰ হোৱা নিদেশন পোৱা গৈছে সংস্কৃতিৰ ক্ষেত্ৰত দুয়োটা সম্প্ৰদায়ৰ মন উদাৰ আছিল এই উদাৰতে হুকুমাৰ কলাৰ ক্ষেত্ৰত এক নতুন নিদৰ্শন জন্ম হৈছিল মোগল সম্ৰাট্যৰ বাবৰ দিনত ভাৰতৰ প্ৰৱেশ কৰা চিত্ৰ শিল্পৰ নতুন বীৰৰ মূলতে আছিল প্ৰচুৰ ব্যক্তিবোধ এই ব্যক্তিবাদী শিল্পকলাক জনজীৱন বা লমিথি জীৱনৰ কোনো সংবাদ নাছিল আধ্যাত্মিকতাবাদে প্ৰক মুছলিম যুগৰ হিন্দুৰ মাজত ওপৰত এটা সুকীয়া প্ৰভাৱ বিস্তাৰ কৰি আহিছিল ইছলামৰ সংঘাততেই আমাৰ অংঘাতিকতাৰ ধমনী কঁপাই তুলিছিল সামাজিক জীৱন ধাৰাৰ ধৰাত ব্যক্তি মুক্তি বাণীয়ে ইছলাম ধৰ্মৰ প্ৰচাৰ দ্ৰুত কৰি তুলিছিল পৰম পুৰুষ ধন্য মানুহ সামাজিক অহামঞ্চলৰ কথাৰ পৰা আঁতৰাই ৰাখিবলৈ চেষ্টা কৰিছিল পদলিত সাধাৰণ মানুহে অস্ত্ৰৰ ওপৰত আশাক ৰাখি জীৱন সকলো গ্ৰাণী পৰাজয় স্বীকাৰ কৰি লৈছিল ইডোখৰ পেকআপ চেঞ্জ কৰি লিখিবা যে সাহিত্য সম্পাদন দেশৰ পৰাও ভাৰতীয় সংস্কৃতি উল্লেখিতভাৱে চহকী সাধাৰণতে পুৰণি সাহিত্যিক ভক্তিমূলক আছিল যদিও অধ্যন্তিকতাৰ দেশত ই আছিল অত্যন্য চহকী পাঠদান আৰু মোগলৰ অধীনৰ বংগদেশৰ কাব্য সাহিত্যিক যথেষ্ট
উৎস লাভ কৰিছিল। সেইদৰে মহাৰাষ্ট্ৰৰ ভক্তিমূলক কাব্য সাহিত্যক সৌৰভ বিশ্বজনীন ঐতিহ্যৰ আৰু সত্যৰূপে স্বীকৃত সংস্কৃতিক সম্পাদনৰ সৈতে বৰ্তমান সংস্কৃতিৰ ভেটি নিৰ্মাণ চেষ্টা কৰিলেহে ভাৰতীয় সংস্কৃতিয়ে নৱৰূপ লাভ কৰিব বুলি কবি আশা প্ৰকাশ কৰিছে। ভাৰতীয় সমন্বয়ৰ আহি আগত ৰাখিহে যুগজয়ী ৰূপত আগবঢ়া উচিত। এইখিনি তোমালোকে স্ক্ৰীনশ্বট মাৰি থবা, নহলে ভিডিঅটো স্কিপ কৰি চাবা। আৰু এইখিনি 13, 14, 17, 18 লগে তোমালোকে স্ক্ৰীনশ্বট বা ভিডিঅটো ৰখাই জুম কৰি তোমালোকে লিখি ল'বা, ঠিক আছে? যেনেকে মন যায় তেনেকে চাই ল'বা। এইকেইটা ইম্পৰ্টেণ্টো হ'ব পাৰে, নেজানো, মোৰ কাৰণে বহুত দীঘল দীঘল, সেইকাৰণে ক'বৰ মন নাই নহয়, ভাগৰ লাগিছে। যদি ক'ৰবাত কিবা বুজি নাই পোৱা তেতিয়াহ'লে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিবা, আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তাত লাইক কৰিব নাপাহৰিবা আৰু ছাবস্ক্ৰাইবটো কৰি থ'ব নাপাহৰিবা। এইখিনি আছে, চাই যোৱা, স্ক্ৰীনশ্বট মাৰি যোৱা, নহ'লে ভিডিঅ'টো ৰখাই তোমালোকে লিখি যোৱা বহি, ঠিক আছে? নোট কৰি দিবা আৰু কপি কৰি যোৱা, ঠিক আছে? মই আৰু নতুন নতুন ভিডিঅ' আনি থাকিম আৰু মই এতিয়া সমাৰ্থ শব্দখিনি নাযাওঁ। এইডোখৰ হৈছে ব্যাখ্যা কৰা সংস্কৃতি আৱিষ্কাৰ ধাৰে হৈছে ভাৰতীয় জীৱন। এইটো তোমালোকে স্ক্ৰীনশ্বট মাৰি থবা, নহ'লে হেৰি ৰখাই লোৱা ফিটাটো আৰু চাই থাকিবা। এইডোখৰতে আছে কি ভাৱ বিষয়, এক নম্বৰতে আছে সন্ধি ভাঙা, সন্ধি ভাঙাটো জানাই, হয় নাই? উত্তৰ হৈছে কি সংকৃষ্টি, সংকৃষ্টি সমান হম প্লাছ যোগ চিন কৃষ্টি মানে সংকৃষ্টি, সমন্য সমন্য হম হেৰি যোগ চিন অমন্য সমন্য হৈছে সমন্য হম যোগ চিন বন্ধু সমন্ধ ভাৰাক্ৰান্ত ভাৰ যোগচিন আক্ৰান্ত ভৰা এনেকে ভাঙিব লাগে, ঠিক আছে? সন্মান সন্মত হম যোগচিন মত সন্মত এনেকেই ভাঙিব লাগে। এতিয়া দুই নম্বৰত আছে বিশেষ্য আৰু বিশেষণলৈ নিয়া, জানাই বিশেষণ আৰু বিশেষণলৈ নিবলৈ। উত্তৰ বৈশিষ্ট্য বিচিত্ৰ হ'ব, ভূগোলিক হ'লে ভূগোল, বিস্তৃতি মানে হ'ব বিচিত্ৰ, নৈৰাক্ষ্য নিৰাক হ'ব, নৈৰাক্ষ্য হ'লে নিৰাক, বিপ্লৱ হ'লে বৈপ্লৱিক হ'ব। আজি ভিডিঅ'টো ইমানেই, আৰু যদি ভাল পালে এটা লাইক কৰিবা আৰু ছাবস্ক্ৰাইব কৰি থ'ব নাপাৰিবা, যেতিয়া নতুন নতুন ভিডিঅ' দিওঁ তেতিয়া পোনপ্ৰথমে পোৱা। আজি ইমানেই, ধন্যবাদ।